এয়া হৈছে ৰঙা আলু, সৰু সৰু ৰঙা আলু হয় এইবিলাক। এতিয়া মই এইখিনি সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া এখন কেৰাহীত অলপমান ৰিফাইন অইল দি ল'ম। তেলখিনি অলপমান গৰম হ'ব দিব। এতিয়া ইয়াত এই আলুখিনি দি দিম। প্ৰথমতে আমি আলুখিনি এনেকৈ অলপ সময় 5 মিনিটমান সময় ভাজি ল'ম। তাৰপিছতেহে নিমখ হালধি আৰু বেলেগ বস্তুবিলাক এড কৰিম। এই ৰঙা আলুটো খাবলৈ বহুত টেষ্টি হয়। যিসকলে খাইছে নিশ্চয় গম পায়। অলপ সময়ৰ কাৰণে ঢাকি দিলোঁ। এয়া আধা সিজিছে। ইয়াতে মই নিমখ দিলোঁ, হালধি দিছোঁ, জিৰা মছলা গুড়ি দিছোঁ। এয়া হৈছে গৰম মছলা। এয়া হৈছে ৰঙা জলকীয়া গুড়ি। এয়া হৈছে আৰু অকণমান গৰম মছলা মই এড কৰি দিছোঁ। অকণমান বেছিকৈ গৰম মছলাখিনি দিছোঁ, তেতিয়া মানে আলুকেইডোখৰ খাবলৈ বহুত টেষ্টি হৈ যায়। আপোনালোকে ইয়াত ধনিয়া গুড়ি দিব পাৰে। অলপ সময় মই এনেকৈ ভাজি থাকিম, যাতে মছলাটো ধুনীয়াকৈ আলুৰ লগত মিলি যায়। আমাৰ ৰঙা আলু ফ্ৰাই কৰা হৈ গৈছে। এয়া দেখিছে ধুনীয়াকৈ সিজি গ'ল আৰু অলপমান টান টানো হৈছে। এতিয়া মই ইয়াতে অকণমান জালুকৰ গুড়ি এড কৰিছোঁ। এয়া গম পাইছে চাগে ধুনীয়াকৈ টান হৈ গ'ল আলুখিনি। আৰু সৰু সৰু যিবিলাক আলু পিচ আছে সেইবিলাক অকণমান মচমচীয়া হৈ গৈছে। এতিয়া মই এখন প্লেটত এইখিনি নমাই ল'ম। আপোনালোকে এইখিনি গৰম গৰম ভাতৰ লগত ধুনীয়াকৈ খাব পাৰে আৰু খুব টেষ্টি হয়। সৰু ল'ৰা ছোৱালীবিলাকে হয়তো এইখিনি খাই বহুত ভাল পায়। সৰু সৰু আলু ভজা আৰু এই ৰঙা আলুটোৰ টেষ্টটো অলপ বেলেগ ধৰণৰ থাকে, খাবলৈ বহুত টেষ্টি হয়। কেনেকুৱা পালে ৰেচিপিটো কমেণ্ট কৰি জনাব।